হিমন্ত বিশ্ব শর্মা বিজেপিলৈ আহি যেতিয়াই ক্ষমতা দখল কৰিছে তাৰ পিছত তেওঁ চাৰিওফালে ঘৃণা বিয়পোৱাৰ কামত নিজকে নিয়োজিত কৰিছে। এটা ভয়ংকৰ কথা হৈছে। আমি বহুত দেখুৱাব পাৰোঁ যে কি ধৰণে তেওঁ সাংবিধানিক পদবীত বহি চাৰিওফালে সাম্প্ৰদায়িক কথা বতৰা, উগ্ৰ সাম্প্ৰদায়িকতা কথা বতৰাই তেওঁ ইতিমধ্যে ইতিহাস সৃষ্টি কৰিছে। মই মাত্ৰ এইটো কথালৈ আহিছিলোঁ আজি যে অলপতে তেওঁ, তাৰ আগতে মই এইটো কৈ ল'ব খুজিছোঁ, আপোনালোকে জানে যে সুপ্ৰিম কোৰ্ট উচ্চতম ন্যায়ালয়ে হেড স্পীচৰ বিৰুদ্ধে বৰ কঠোৰ স্থিতি গ্ৰহণ কৰিছে আৰু তেওঁলোকে পুলিচক এই মৰ্মে নিৰ্দেশ দিছে যে এনেধৰণৰ গোচৰ আহিলে বা অভিযোগ আহিলে লগে লগে তাক ৰেজিষ্টাৰ কৰিব লাগে, পঞ্জীয়ন কৰিব লাগে আৰু অনুসন্ধান কৰিব লাগে। সেই পটভূমিত আজি বহু ঠাইত নেতাসকলে, ৰাজনৈতিক নেতাসকলে হেড স্পীচৰ পৰা বিৰত থকা আমি দেখিছোঁ। কিন্তু অসমৰ হিমন্ত বিশ্ব শৰ্মাই এইবোৰ একো তেওঁ পৰোৱা নকৰে, এইটো এটা ধাৰণা দিছে তেওঁ। আৰু অলপতে যিটো তেওঁ এটা বিশেষ সম্প্ৰদায়ক লক্ষ্য কৰি, টাৰ্গেট কৰি যিখিনি কথা কৈছে বা তেওঁ লগৰ, তেওঁতো আছে কেইজনমান মন্ত্ৰী আৰু বিধায়ক যাৰ ইচাৰাত, তেওঁৰ ইচাৰাত তেওঁলোকে কথা ক'বলগীয়া হয়, সকলোৱে মিলি এনেকুৱা কিছুমান কথা কৈছে সি যে সমাজখনক টুকুৰা টুকুৰ ভাগ ভাগ কৰাই নহয়, দেশৰ সংবিধানৰ বিৰুদ্ধে অৱস্থান লোৱাই নহয়, ই গোটেই দেশৰ ঐক্য সংহতিও বিনষ্ট কৰাৰ উপক্ৰম কৰিছে, এটা ঘৃণা বিয়পাই দিছে সাংঘাতিক ধৰণেৰে। এইটো আপোনালোকে জানে, কাৰণ আপোনালোকেই আমাক এই কথাবোৰ আমাৰ ওচৰলৈ আনিছে। গতিকে সেই বিষয়ে মই নকওঁ, মই কেৱল আহিছোঁ হিমন্ত বিশ্ব শৰ্মাই মোক যেতিয়া এটা, জানেই আপোনালোকে যে এম পি ফাণ্ডক লৈ পেলাই তেওঁ যেতিয়া ভিজিলেঞ্চত মোৰ বিৰুদ্ধে কৰিছিলে, মইতো এইটো আদৰণি জনাইছিলোঁ, তেতিয়া তেওঁ কৈছিলে যে অভিযোগ পালে আমি অনুসন্ধান কৰিম, এইটো আপোনালোকৰ টিভিত চালে ওলাব। তো মই বহু সময়ত ভাবোঁ যে মই অভিযোগ দিওঁ, কাৰণ তেওঁতো অভিযোগ কৰিলে অনুসন্ধান কৰিম বুলি কৈছে, কিন্তু মই অলপ আহিব পৰা নাছিলোঁ বা সৰু সৰু কথাত অহা নাছিলোঁ। আজি আহিছোঁ মই এই অভিযোগ দিবলৈ, এইটো ভয়ংকৰ অভিযোগ। সুপ্ৰিম কোৰ্টৰ নিৰ্দেশৰ পিছতো তেওঁ একোলে কেৰেপ নকৰি পেলাই এই ধৰণৰ কথা কৈছে। মই 153A, 153B ছেকশ্যন আৰু আপোনাৰ আণ্ডাৰ ছেকশ্যন 2954 ইণ্ডিয়ান পেনেল কোড তাৰ অধীনত মই এই গোচৰটো দাখিল কৰিছোঁ। তেওঁলোকে এতিয়া, মই আশা কৰিম যে যদিও পুলিচৰ অৱস্থা এতিয়া একেবাৰে সম্পূৰ্ণ হেৰি হিমন্ত বিশ্ব শৰ্মাৰ নিয়ন্ত্ৰণত থাকে, ব্যক্তিগত সম্পত্তিৰ দৰে ব্যৱহৃত হয়, তথাপিও কেছটো ৰেজিষ্টাৰ কৰি, পঞ্জীয়ন কৰি, অনুসন্ধান কৰি সেইমতে বিহিত ব্যৱস্থা ল'ব বুলি মই আশা কৰিছোঁ।